নমস্কার সকলোকে স্বাগতম জানাই আজিৰ ভিডিওটো আৰম্ভ কৰিবলৈ লৈছো আৰু আজিৰ ভিডিওটো আপোনালোকলৈ 15টা জিকে কোৱেশ্চন লৈ আহিছো আৰু এই কোৱেশ্চন কিটাও আপোনালোকৰ বহুত বেছি ইম্পৰটেন্ট হ'ব গতিকে আহক দেৰি নকৰি কোৱেশ্চন কিটা আৰম্ভ কৰোঁ আজিৰ কোৱেশ্চনৰ প্ৰথম কোৱেশ্চনটো হ'ল দেহত আইৰণৰ অভাৱত হোৱা ৰোগবিধ কি এতিয়া অপশ্যনকেইটা দিয়া আছে এনকেফেলাইটিছ এনিমিয়া গলগণ্ড মধুমেহ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এনিমিয়া এবাৰ আহিছোঁ দ্বিতীয় প্ৰশ্নটোলৈ আয়োডিনৰ অভাৱত কি ৰোগ হয় অপশ্যনকেইটা দিয়া আছে গৰল কুকুৰিকণা ডায়েৰিয়া থাইৰয়ড আৰু শুদ্ধ উত্তৰটো হৈছে ইয়াৰ গৰল এইবাৰ আহিছোঁ তিনি নম্বৰ প্ৰশ্নটোলৈ কোনবিধ কয়লা সৰ্বোত্তম অপশ্যনকেইটা দিয়া আছে বিটুমিনাছ লিগনাইট এন্থ্ৰাচাইট পিট আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এন্থ্ৰাচাইট এইবাৰ আহিছোঁ চাৰি নম্বৰ প্ৰশ্নটোলৈ এজন সুস্থ মানুহক দৈনিক কিমান লিটাৰ পানী লাগে অপশ্যনকেইটা দিয়া আছে 5 লিটাৰ 10 লিটাৰ 5.4 লিটাৰ 2.7 লিটাৰ আৰু শুদ্ধ উত্তৰটো হৈছে ইয়াৰ 2.7 লিটাৰ এইবাৰ আহিছোঁ পাঁচ নম্বৰ কুৱেশ্যনটোলৈ তলত দিয়া কোনবিধ সম্পদ নবীকৰণযোগ্য অপশ্যনকেইটা দিয়া আছে কয়লা ইউৰেনিয়াম বায়ুত থকা অক্সিজেন গেছলিন আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বায়ুত থকা অক্সিজেন এইবাৰ আহিছোঁ ছয় নম্বৰ প্ৰশ্নটোলৈ তলত দিয়া কোনবিধ ইন্ধন জীৱাশ্ম নহয় অপশ্যনকেইটা হৈছে কয়লা পেট্ৰল লিগনাইট খৰি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খৰি এইবাৰ আহিছোঁ সাত নম্বৰ প্ৰশ্নটোলৈ ভাৰতৰ কোনখন তৈল ক্ষেত্ৰত খাৰুৱা তেলৰ ভাণ্ডাৰ সৰ্ববৃহৎ অপশ্যনকেইটা দিয়া আছে আংক্লেছৰ বম্বে হাই কালুল নাহৰকটীয়া আৰু শুদ্ধটো হৈছে বম্বে হাই এইবাৰ আহিছোঁ আঠ নম্বৰ প্ৰশ্নটোলৈ তলত দিয়া কোনবিধ সঁজুলিৰ দ্বাৰা ভূমিকম্পৰ প্ৰবলতা জোখা হয় অপশ্যনকেইটা দিয়া আছে থাৰ্মমিটাৰ পাইৰ'মিটাৰ বেৰ'মিটাৰ ছিছমোগ্ৰাফ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ছিছমোগ্ৰাফ এইবাৰ আহিছোঁ ন নম্বৰ প্ৰশ্নটোলৈ পৰুৱাবোৰ কোন শ্ৰেণীৰ জীৱ অপশ্যনকেইটা দিয়া আছে পৰপক্ষী তৃণভোজী মৃতভোজী মাংসভোজী শুদ্ধ উত্তৰটো হৈছে ইয়াৰ মৃতভোজী এইবাৰ আহিছোঁ দহ নম্বৰ প্ৰশ্নটোলৈ তলত দিয়া কোনবিধ উপাদান স্বপক্ষী আৰু অপশ্যনকেইটা হৈছে বতাহ সৌৰ বিকিৰণ মাটি সেউজীয়া উদ্ভিদ আৰু শুদ্ধ উত্তৰটো হৈছে সেউজীয়া উদ্ভিদ সেউজীয়া উদ্ভিদেই হৈছে স্বপক্ষী উপাদান এইবাৰ আহিছোঁ এঘাৰ নম্বৰ প্ৰশ্নটোলৈ কোনবিধ অনুজীৱ নাইট্ৰজেন স্থিৰীকৰণৰ সৈতে জড়িত অপশ্যনকেইটা দিয়া আছে বেচিলাছ নীলা সেউজীয়া হেলাই এনাবিনা মাইট্ৰ'মনাছ এনিমাইট ইয়াৰ শুদ্ধ উত্তৰটো হৈছে নীলা সেউজীয়া হেলাই এনাবিনা এইবাৰ আহিছোঁ বাৰ নম্বৰ প্ৰশ্নটোলৈ এশিঙীয়া গড় কোন অঞ্চলৰ থলুৱা প্ৰাণী অপশ্যনকেইটা হৈছে নীলগিৰি অঞ্চল সুন্দৰবন অঞ্চল অসম গিৰি অঞ্চল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অসম এইবাৰ আহিছোঁ তেৰ নম্বৰ প্ৰশ্নটোলৈ বহিস্থানিক সংৰক্ষণ ব্যৱস্থাৰ উদাহৰণ কি অপশ্যনকেইটা হৈছে ৰাষ্ট্ৰীয় উদ্যান চিৰিয়াখানা অভয়াৰণ্য অৰণ্য আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চিৰিয়াখানা এইবাৰ আহিছোঁ চৈধ্য নম্বৰ প্ৰশ্নটোলৈ কি ধৰণৰ প্ৰাণী সংৰক্ষণ কৰা উচিত আৰু অপশ্যনকেইটা দিয়া আছে নিৰীহ প্ৰাণী অৰ্থনৈতিকভাৱে লাভজনক প্ৰাণী ভয়ানক প্ৰাণী অৱলুপ্ত হৈ যাব ধৰা প্ৰাণী আৰু শুদ্ধ উত্তৰটো হৈছে ইয়াৰ অৱলুপ্ত হৈ যাব ধৰা প্ৰাণী এইবাৰ আহিছোঁ পোন্ধৰ নম্বৰ প্ৰশ্নটোলৈ অৰ্থাৎ শেষৰ প্ৰশ্নটোলৈ উত্তৰ পূৰ্বাঞ্চলৰ এবিধ লুপ্তপ্ৰায় উদ্ভিদ হৈছে অপশ্যনকেইটা দিয়া আছে ভূটেৰা আমলখি কলচী উদ্ভিদ আৰু শিমলু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কলচী উদ্ভিদ আজিলৈ প্ৰশ্নকেইটা ইমানেই পুনৰ এনেধৰণে জি কে কুৱেশ্যন আপোনালোকৰ বাবে লৈ আহিম আৰু আজিৰ কুৱেশ্যনকেইটা আপোনালোকৰ কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব যদি ভাল লাগে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকলে এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা কৰিলোঁ ধন্যবাদ